Hello everyone, I'm Lokman, ansary, an English language trainer and mentor. Who wouldn't like to gain the real and correct information about English language? But there is no such a way to learn proper English. But since now, you don't have to worry because I'm here to serve you the reality of past perfect tense of passive voice and its uses. So let's get started. যেহেতু আজি আমি পেসিভ ভয়েসৰ ফাৰ্স্ট পাৰফেক্ট টেন্স শিকিম আৰু যিকোনো টেন্সৰ সূত্ৰ মুখস্থ ৰাখিবলৈ হ'লে সেই টেন্সৰ নামত ব্যৱহাৰ হোৱা প্ৰতিটো শব্দৰ অৰ্থ জানি ল'ব লাগে। গতিকে এই টেন্সত ব্যৱহাৰ হৈছে পাষ্ট মানে হ'ল অতীত আৰু পাৰফেক্ট মানে সম্পূৰ্ণ হোৱা, টেন্স মানে হ'ল কাল। গতিকে ইয়াৰ সূত্ৰ হ'ব যে অতীত কালত কোনো এটা কাম সম্পূৰ্ণ হ'ব যালে তাক ফাৰ্স্ট পাৰফেক্ট টেন্স কোৱা হয়। ইটস ভেৰি সিম্পল। যেহেতু আমি প্ৰতিটো টেন্স সিম্বলৰ সৈতে শিকো, গতিকে এই টেন্সৰ সিম্বল হ'ল যে দুটা ঘটনাৰ ভিতৰত প্ৰথমে ঘটা ঘটনাটো হ'ব পাষ্ট পাৰফেক্ট আৰু দ্বিতীয়তে ঘটা ঘটনাটো হ'ব পাষ্ট ইনডেফিনিট। যেনে ধৰক ক্ৰিকেট খেলাৰ পূৰ্বে ফুটবল খেলা হৈছিল। সো ইয়াতে ক্ৰিকেট খেলা আৰু ফুটবল খেলা দুটা ঘটনা, তো এই দুটা ঘটনাৰ ভিতৰত কোনটো ঘটনা পূৰ্বে হৈছে সেইটো হ'ব পাষ্ট পাৰফেক্ট। গতিকে ফুটবল খেলাটো নিশ্চয় পূৰ্বে হৈছে, যাৰ কাৰণে এইটো হ'ব পাষ্ট পাৰফেক্ট টেন্স। ইয়াতে মই এটা ভ্ৰান্তি ভংগ কৰিবলৈ ওলাইছো, সেইটো হ'ল যে আমি যেতিয়াই পাষ্ট পাৰফেক্ট টেন্সৰ সূত্ৰ পঢ়ো, হ'ব পাৰে পেছিভ বা এক্টিভ, আমি পঢ়ি থাকো যে দুটা ঘটনাৰ প্ৰথমে ঘটা ঘটনাটো হ'ল পাষ্ট পাৰফেক্ট টেন্স। এতিয়া প্ৰশ্ন হ'ল যে ৰিয়েলিটিত যেতিয়াই আমি পাষ্ট পাৰফেক্ট টেন্সৰ কোনো বাক্য পাম, তাৰ লগতে আৰু এটা বাক্য বা আৰু এটা ঘটনা সদায় থকা উচিত নেকি? দৰাচলতে এনেধৰণৰ কোনো বাধ্যবাধকতা নাই। তেতিয়াহ'লে কিয় কোৱা হয়? তাৰ কাৰণ হ'ল যে পাষ্ট ইনডেফিনিট টেন্স আৰু পাষ্ট পাৰফেক্ট টেন্স এই দুটাৰ মাজত পাৰ্থক্য কৰিবৰ কাৰণে। তাৰ কাৰণ হ'ল আমি অসমীয়া ভাষাত বুজাব নোৱাৰি যে এটা সিম্পল পাষ্ট টেন্স আৰু পাষ্ট পাৰফেক্ট টেন্সৰ দুটাৰ যি সিম্বল আছে, চিহ্ন আছে, যিবোৰ চাই আমি গম পাম যে এইটো পাষ্ট পাৰফেক্ট, এইটো পাষ্ট ইনডেফিনিট, এনেধৰণৰ কোনো সিম্বল অসমীয়া ভাষাত বিচাৰি উলিয়াব নোৱাৰি। কিন্তু যদি আমি হিন্দী ভাষালৈ মন কৰোঁ, হিন্দী ভাষাত দুইটাৰ বেলেগ বেলেগ আমি সিম্বল বিচাৰি উলিয়াব পাৰি। তাৰ কাৰণ হ'ল যদি কওঁ যেনে ধৰক মেনে ফুটবল খেলা, তো এইটো হ'ব পাষ্ট ইনডেফিনিট টেন্স। আৰু যদি কওঁ মেনে ফুটবল খেলা থা, তো এইটো হ'ব পাষ্ট পাৰফেক্ট টেন্স। অৰ্থাৎ খেলা থা যদি কওঁ তেতিয়াহ'লে হ'ব বহু পূৰ্বে খেলিছিল। সেই পূৰ্বে হোৱাৰ চেন্সটো বৰ্ণনা কৰাৰ কাৰণে আমি অসমীয়াত যেতিয়া গ্ৰামাৰ পঢ়ো কৈ থকা হয় যে দুটা ঘটনাৰ ভিতৰত প্ৰথমে ঘটা অৰ্থাৎ পূৰ্বে ঘটা ঘটনাটো পাষ্ট পাৰফেক্ট টেন্স। গতিকে আমি গম পালো যে ইংৰাজীৰ ৰিয়েলিটি যদি চোৱা হয় তেতিয়াহ'লে পাষ্ট পাৰফেক্ট টেন্স থাকিলেই যে তাৰ লগত আৰু এটা ঘটনা থাকিব যাৰ পূৰ্বে এই কামটো কৰা হৈছে, এনে ধৰণৰ কোনো বাধ্যবাধকতা নাই। আৰু আগৰ কথাটো হ'ল যে এই টেন্সৰ ফৰ্মছ অফ ভাৰ্ব হ'ল সাবজেক্ট, তাৰপিছত হেড, তাৰপিছত বিন, তাৰপিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম। তাৰপিছত ইয়াতে এটা নোট কোৱা হৈছে, নোটটো হ'ল যে প্ৰথমত থকা অসমীয়া বাক্যটোৰ ইংৰাজী দ্বিতীয় স্থানত হ'ব। অৰ্থাৎ ইয়াতে ধৰক এইখিনি এটা বাক্য আৰু এইখিনি এটা বাক্য, চ' এই বাক্যটোৰ ইংৰাজী পিছত হ'ব। গতিকে আল্টিমেটলি এই বাক্যটোৰ ইংৰাজী প্ৰথমত হ'ব। চ' এতিয়া আমি এই বাক্যটোৰ ইংৰাজী প্ৰথমে বনাম আৰু এই বাক্যটোৰ ইংৰাজী পিছত বনাম। এই ঘটনাটো পূৰ্বে ঘটিছিল বুলি কোন টেন্স হ'ব? পাষ্ট পাৰফেক্ট টেন্স। আৰু পিছত ঘটা ঘটনাটো কোন টেন্স হ'ব? পাষ্ট ইনডেফিনিট টেন্স। চ' যিহেতু এই বাক্যটোৰ ইংৰাজী আমি প্ৰথমে বনাব লাগিব, গতিকে এই বাক্যটোৰ ইংৰাজী বনাবলৈ হ'লে ফুটবল শব্দটো যিহেতু সাবজেক্ট, তাৰ ইংৰাজী প্ৰথমে বনাব লাগিব। চ' ফুটবল বনাই দিলোঁ, তাৰপিছত সাবজেক্টৰ পিছত হেড, তাৰপিছত বিন, গতিকে হেড আৰু বিন লগাই দিওঁ। তাৰপিছত খেলা ভাৰ্বৰ থাৰ্ড ফৰ্ম, গতিকে প্লে, প্লেড, প্লেড হৈ গ'ল প্লেড। তাৰপিছত পূৰ্বে শব্দটোৰ ইংৰাজী বিফৰ লিখিব লাগিব। এতিয়া প্ৰথমত থকা অসমীয়া বাক্যটোৰ ইংৰাজী লিখিব লাগিব। আৰু ইয়াতে আছে ক্ৰিকেট খেলা। চ' ক্ৰিকেটৰ ইংৰাজী কি? ক্ৰিকেট। যিহেতু এইটো পাষ্ট ইনডেফিনিট টেন্স হৈ আছে, গতিকে সাবজেক্টৰ পিছত কি আহিব? ৱাজ ৱেৰ। চ' কি লিখিম ইয়াতে? ক্ৰিকেট ৱাজ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম, গতিকে প্লেড। গতিকে হৈ গ'ল ক্ৰিকেট খেলাৰ পূৰ্বে ফুটবল খেলা হৈছিল। ফুটবল হেজ বিন প্লেড বিফৰ ক্ৰিকেট ৱাজ প্লেড। এতিয়া এই বাক্যটোৰ ইয়েছ নো কুৱেশ্যন বনাবলৈ হ'লে হেডটোক আগত আনি দিব লাগিব। গতিকে কি হৈ যাব? হেড ফুটবল বিন প্লেড বিফৰ ক্ৰিকেট ৱাজ প্লেড। আৰু এই বাক্যটোৰ ডব্লিউএছ কুৱেশ্যন বনাবলৈ হ'লে কি শব্দটোৰ ইংৰাজী বনাই ওপৰৰ বাক্যটো হ'ব। গতিকে কি হৈ যাব? হোৱাই হেড ফুটবল বিন প্লেড বিফৰ ক্ৰিকেট ৱাজ প্লেড। আৰু এই বাক্যটোৰ নেগেটিভ বনাবলৈ হ'লে হেডৰ পিছত নট লগালে হৈ গ'ল। গতিকে কি হৈ যাব? ফুটবল হেডন্ট বিন প্লেড বিফৰ
cricket was played. এতিয়া আমি এই বাক্যটোৰ yes no question বনাম আৰু yes no question বনাবলৈ হলে hadn't শব্দটো সাবজেক্টৰ আগত আনি দিব লাগিব গতিকে কি হৈ যাব hadn't football been played before cricket was played এতিয়া আমি ws কোৱেশ্চনটো বনাম আৰু ws কোৱেশ্চন বনাবলৈ হলে ws word why টো লিখি ওপৰৰ বাক্যটো হুবহু আনি দিলে হ'ল গতিকে কি হৈ যাব why hadn't football been played before cricket was played গতিকে আপোনালোকে চালে যে আমি পেসিভ ভয়েসৰ past perfect tense এটা বাক্যক ছয় ধৰণে বনাই চালো তাৰ লগতে আমাৰ মাজত থকা ভ্ৰান্তিটো চিৰতৰে বিদায় হ'ল যদি এই ভিডিওটো ভাল লাগিছে লাইক কৰিব আৰু বেয়া লাগিলে ডিসলাইকৰ বাটনটো আছেই আৰু যদি অত্যাধিক ভাল লাগিছে তেনেহলে প্লিজ এটা শেয়াৰ কৰিব থ্যাংক ইউ ফৰ ওয়াচিং